গাইজ, কি খবর আপনালোকৰ? নিশ্চয় ভাল চাগে, আৰু আমাৰো ভালে। আৰু আজি আমি আছো ক'ত জানেনে? শ্বুটিং স্পটত। কা হ'ল শিল্পী, কা হ'ল প্ৰী, দেন মই পল্লৱী। চ' আপোনালোকৰ মাজলৈ আমাৰ এখন খুব ধুনীয়া ধাৰাবাহিক আহি আছে, এতিয়াই নামটো নকওঁ। নতুন প্ৰজেক্ট হয় আৰু খুব ধুনীয়া হয়, আৰু এই বহুত ধুনীয়াকৈ লিখিছে, আৰু শিল্পীয়ে লিখিছে গোটেইখিনি। চ' মানে তাইৰ কাম মই আগতেও কৰিছোঁ, প্ৰি প্ৰথম চাগে ন, কিন্তু মই কৰি আগতে 2018 চনৰ মাখন কৰিছিলোঁ। আৰাধনা ফাৰ্ষ্ট আছিলে, আৰু এতিয়া এইটো নামটো নকওঁ আমি কোনখন কৰি সোনকালে গম পাব। তাৰ কাৰণে পালে এইবাৰ ইউটিউব চেনেলটো কণ্টিনিউ চাই থাকিব লাগিব, বহুত মৰম কৰিব। আৰু যেতিয়া ধাৰাবাহিকখন আহিব ধুনীয়াকৈ আপোনালোকক ক'ম, জনাম, গোটেইখিনি চাই থাকিব। আৰু প্ৰিৰো এটা চেনেল আছে, কৈ দিয়া তোমাৰ চেনেলটোৰ নাম? ডিৰেক্ট প্ৰিয়ংকা। মই পলৈবাক প্ৰমিছ কৰিছোঁ এতিয়াৰ পৰা মই ভিডিঅ' আপলোড কৰিম। আজি মোক বহুত গালি দিছে, একদম নিদিয়ে তাই, নহ'লে পৰা মই একদম কৰিম আৰু, যদিহে ফোনত স্পেচ খালি থাকে। মোৰ ইমান ৰিলছ এইবিলাক বনাই থাকেতো, ফটো উঠি থাকে, সেইকাৰণে মানে স্পেচ ফুল হৈ গৈছে। মোৰ ইমান টেনশ্যন তাৰ মাজতো মই সদায় আপোনালোকক দেখুৱাই থাকোঁ গোটেইবোৰ, কিন্তু তাইতো ফ্ৰী ন বাৰু, তাই ইমানো ফ্ৰী নহয়, ফটো শ্বুটৰ পৰা কিবা হ'ল পৰা তাই ধুনীয়াকৈ আপোনালোকক নতুন নতুন ব্লগ দি থাকিব, চাই থাকিব। আৰু চিৰিয়েলখন ক'ত বাজিব, চিৰিয়েলখনৰ নামটো কি হয় সোনকালে আপোনালোকে চাই পেলাই কেনেকুৱা পালে দিহা পৰামৰ্শ দিব, তেতিয়া আমাৰ সম্প্ৰচাৰ হ'ব আৰু আপোনালোকৰ পৰা বহুত মৰম আশীৰ্বাদ পাম বুলি আমি আশা। আৰু খালি এটা কথা কওঁ, পল্লৱীবাক কিয় এনেকুৱা বনাই দিলে বুলি নক'ব, কাৰণ মোৰ কেৰেক্টাৰটো ট'টেলি শিল্পীয়ে আৰু খুব ধুনীয়া এটা কেৰেক্টাৰ হয়, বহুত চাছপেঞ্চ আছে তাইৰ কেৰেক্টাৰটোত, এটা ইতিহাস মানে এটা অতীত আছে আচলতে, সেইটো কাৰণে এনেকুৱা। ত' আজিলৈ বাই বাই, ষ্টে টিউন, লাভ ইউ।